নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অম্বুবাচিত কৰক এই তিনিটা কাম। মনে যি বিচাৰে তাকেই লাভ কৰিব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে, লগতে এনেধৰণৰ টিপছসমূহ পাই থাকিবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব। এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, অম্বুবাচী মানে হৈছে পৃথিৱী মা অৰ্থাৎ বহুমতী মা ঋতুমতী হোৱা। বছৰত এবাৰকৈ এই সময়ছোৱাতেই পৃথিৱী মা ঋতুমতী হয় আৰু ইয়াকেই অম্বুবাচী বোলা হয়। এই অম্বুবাচী হ'ল হিন্দু ধৰ্মাৱলম্বী লোকৰ এটা উৎসৱ, যাক অমাৱতী নামেও জনা যায়। এই অম্বুবাচীত হিন্দু ধৰ্মাৱলম্বী লোকসকলে এক মেলাৰ আয়োজন কৰে, যাক অম্বুবাচী বুলি কোৱা হয়। এই অম্বুবাচীক অসমত সাত বুলিও জনা যায়। এই সময়ত খেতিয়কসকলে হাল খতি, বৃক্ষৰোপণ আদি কাৰ্যৰ পৰা বিৰত থাকে। এই অম্বুবাচীৰ সময়ত কোনো শুভ কাৰ্য কৰা নহয়। এই সময়ছোৱাত দেৱ দেৱীৰ মূৰ্তি বা ফটো স্পৰ্শ কৰা নহয়, লগতে ভূমিখনন আদি কাৰ্যৰ পৰা বিৰত থকা দেখা যায়। এই অম্বুবাচী মেলা গুৱাহাটী নীলাচল পাহাৰত অৱস্থিত মা কামাখ্যা মন্দিৰত প্ৰতি বছৰে পালিত কৰা হয়। এইবাৰ এই অম্বুবাচী আৰম্ভ হ'ব 22 জুনৰ দুপৰীয়া 1:53 পৰা ধৰি আৰু সমাপ্তি ঘটিব 25 জুনৰ ৰাতি 2:13। সেয়েহে আজি এই ভিডিঅ'টিত কথা পাতিম এই অম্বুবাচীৰ সময়ত কৰা তিনিটা উপায়ৰ সম্বন্ধে, যিয়ে আপোনাৰ কাংক্ষিত ফল লাভ কৰাব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে এই অম্বুবাচী বা সাঠৰ সময়ত গুৰুপদত্ত ইষ্টমন্ত্ৰ জপ কৰা উচিত। 2 নম্বৰতে অম্বুবাচীৰ সময়ত কাংক্ষিত ফল লাভৰ বাবে মনে মনে মা কামাখ্যাক প্ৰাৰ্থনা জনোৱা উচিত। এনে কৰিলে মনে বিচৰা কামনা পূৰ্ণ হয়। 3 নম্বৰতে সৰ্পভয় নিবাৰণৰ বাবে এই অম্বুবাচীৰ সময়ত আম আৰু গাখীৰ সেৱন কৰিলে এবছৰলৈ সৰ্পভয় নাথাকে বুলি বিশ্বাস কৰা হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ ভিডিঅ'টি ভাল লাগিলে আৰু যদি মা কামাখ্যাৰ কৃপা আপোনালোকৰ ওপৰত সদায় থকাটো বিচাৰে, তেন্তে তলত কমেণ্টত শুদ্ধ মানে লিখিবলৈ নাপাহৰিব। জয় মা কামাখ্যা।